শিক্ষক নিযুক্তি সম্পৰ্কে জড়িত অন্য এটা ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ শিক্ষামন্ত্ৰীৰ ঘোষণা শীঘ্ৰে আৰম্ভ হ'ব পাঁচ হাজাৰ পাঁচশ শিক্ষক পদৰ নিযুক্তি প্ৰক্ৰিয়া প্ৰাথমিক স্তৰত পাঁচ হাজাৰ পাঁচশ শিক্ষক পদত নিযুক্তিৰ বাবে আবেদন জনাই প্ৰায় ছয় মাহ ধৰি অপেক্ষাত থকা প্ৰাৰ্থীসকলৰ মনত আশাৰ বাতৰি কঢ়িয়াইছে শিক্ষামন্ত্ৰী মহোদয়ৰ ঘোষণাই যোৱাকালি শিক্ষামন্ত্ৰী মহোদয়ে এই সম্পৰ্কত এটা বিশেষ ঘোষণা কৰিছিল উল্লেখযোগ্য যে ৰাজ্যত এজনীয়া শিক্ষকেৰে শিক্ষানুষ্ঠানত পাঠদান চলি থকা অৱস্থাত ছাত্ৰ শিক্ষকৰ সমানুপাতিক হাৰ ৰক্ষা কৰিবলৈ বদলি প্ৰক্ৰিয়া শিক্ষা বিভাগে আৰম্ভ কৰিছে শিক্ষকৰ অভাৱ দূৰ কৰিবলৈ প্ৰায় ছমাহৰ পূৰ্বেই পাঁচ হাজাৰ পাঁচশ পদ পূৰণৰ বাবে শিক্ষা বিভাগে বিজ্ঞাপন প্ৰকাশ কৰিছিল বিশেষতঃ এইখিনি পোষ্ট এল পি আৰু ইউ পিৰ কাৰণে আবেদন দাখিল প্ৰক্ৰিয়াও অন্ত পৰিল যদিও নিযুক্তিহে হোৱা নাছিল নিযুক্তিৰ বাবে আবেদন জনাই অপেক্ষাত থকা প্ৰাৰ্থীসকলৰ মনত থকা শংকা আঁতৰাই আজি শিক্ষামন্ত্ৰী ডাক্টৰ ৰনোজ পেগুৱে কয় যে নিৰ্বাচনৰ আৰ্হি আচৰণবিধিৰ বাবে আবেদন গ্ৰহণ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছতো নিযুক্তিৰ ব্যৱস্থা ল'ব পৰা হোৱা নাছিল শীঘ্ৰে প্ৰাৰ্থীসকলৰ শাৰীৰিক সত্যাসত্য নিৰূপণ কৰাৰ কাম আৰম্ভ হ'ব মন্ত্ৰী ডাক্তৰ পেগুৱে আৰু কয় যে মাধ্যমিক স্তৰতো নিযুক্তিৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰা হৈছিল যদিও নিৰ্বাচনৰ আৰ্হি আচৰণবিধি প্ৰযোজ্য হোৱাৰ বাবে সেই কামতো সেই সময়তে ৰৈ যাবলগীয়া হৈছিল আপোনালোকে নিশ্চয় জানে টেটকামৰ যোগেদি মাধ্যমিক পৰ্যায়তো যথেষ্টখিনি পুষ্টৰ বিজ্ঞাপন হ'ল কিন্তু এতিয়ালৈকে আবেদন প্ৰক্ৰিয়া আৰম্ভ হোৱা নাছিল মন্ত্ৰী ডাক্টৰ পেগুৱে কয় যে এতিয়াৰে পৰা খালী পদৰ বিজ্ঞাপন দিয়াৰ ক্ষেত্ৰত যিবোৰ পদ খালী হ'বলগীয়া হৈ থাকিব সেই পদসমূহৰো বিজ্ঞাপন আগতীয়াকৈ প্ৰকাশ কৰা হ'ব যাৰ ফলত শিক্ষকে অৱসৰ গ্ৰহণ কৰাৰ লগে লগে সেই পদত নিযুক্তি হ'ব অহা বছৰত একত্ৰিছ মাৰ্চৰ ভিতৰত আঠ হাজাৰ পাঁচশ খালী হ'বলগীয়া পদত নিযুক্তিৰ বাবে বিজ্ঞাপন আগতীয়াকৈ প্ৰকাশ হ'ব ইফালে ঠিকাভিত্তিক টেট উত্তীৰ্ণ আৰু ষ্টেটপুৰৰ শিক্ষকক নিয়মীয়া পদত নিযুক্তিৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মন্ত্ৰী পেগুৱে কয় তেওঁ কয় যে বিশেষ নিযুক্তিৰ বাবে কেৱল ঠিকাভিত্তিক শিক্ষকসকলে আবেদন জনাব পাৰিব ঠিকাভিত্তিক শিক্ষকসকলৰ চাকৰি নিয়মীয়াকৰণৰ বাবে চৰকাৰে প্ৰচেষ্টা চলাইছিল কিন্তু তেওঁলোকৰ মাজৰে একাংশই ন্যায়ালয়ৰ কাষ চাপিল আইনী প্ৰক্ৰিয়া চলি থকাৰ বাবে যাতে বিষয়টো পিছ পৰি নাথাকে তাৰ বাবে বিশেষ নিযুক্তিৰ ব্যৱস্থা লোৱা হৈছে সেই নিযুক্তিৰ বাবে কেৱল ঠিকাভিত্তিক শিক্ষকসকলেহে আবেদন জনাব পাৰিব হাইস্কুলৰ শিক্ষকসকলৰ হাইস্কুলৰ অতিৰিক্ত ঠিকাভিত্তিক শিক্ষকসকলৰ ক্ষেত্ৰতো বিশেষ নিযুক্তিৰ ব্যৱস্থা লোৱা হ'ব বুলি মন্ত্ৰী ডাক্তৰ অনুজ পেগু ডাঙৰে জনায় এনেধৰণে শিক্ষামূলক বাতৰিৰ কাৰণে আমাৰ চেনেলৰ লগত সংযুক্ত হৈ থাকিব আজিলৈ আহোঁ